দৰং জিলাৰ খাৰুপেটিয়াত আৰক্ষীৰ এনকাউণ্টাৰ। আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লওঁতে আৰক্ষীৰ গুলীত নিহত দুধৰ্ষ ডকাইত আশা বাবু আলী। আৰু বুধবাৰে খাৰুপেটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুধৰ্ষ ডকাইতটোক। নিশা প্ৰায় 2 বজাত ডকাইতটোক অধিক তদন্তৰ বাবে অপৰাধ সংঘটিত হোৱা স্থানলৈ নি আছিল আৰক্ষীয়ে। দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰিঘাট অঞ্চলত ডকাইতটোৱে আৰক্ষীৰ দলটোক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰে। গুলীচালনাত থিতাতে নিহত হয় এই ডকাইতটো। উল্লেখযোগ্য যে দৰঙৰ ব্যৱসায়ী তথা অধিবক্তা বিনয় ঘোষৰ ঘৰত ডকাইতি আৰু হত্যাৰ লগত জড়িত আছিল আশা বাবু। আৰু ইয়াৰ বাহিৰেও বহু অপৰাধমূলক কাৰ্যৰে জড়িত আছিল আশা বাবু আলী। আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এই ব্ৰেকিং নিউজ। দৰং জিলাৰ খাৰুপেটীয়াত আৰক্ষীৰ এনকাউণ্টাৰ আৰু আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লওঁতে আৰক্ষীৰ গুলীত নিহত হৈছে দুধৰ্ষ ডকাইত আশা বাবু আলী। আৰু বুধবাৰে খাৰুপেটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুধৰ্ষ ডকাইতটোক। নিশা প্ৰায় 2 বজাত ডকাইতটোক অধিক তদন্তৰ বাবে অপৰাধ সংঘটিত হোৱা স্থানলৈ নি আছিল আৰক্ষীয়ে। আৰু দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰিঘাট অঞ্চলত ডকাইতটোৱে আৰক্ষীৰ দলটোক আক্ৰমণ কৰিছিল আৰু তাৰপিছতে পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰে। এই গুলীচালনাত থিতাতে নিহত হয় এই দুধৰ্ষ ডকাইতটো। উল্লেখযোগ্য যে দৰঙৰ ব্যৱসায়ী তথা অধিবক্তা বিনয় ঘোষৰ ঘৰত ডকাইতি আৰু হত্যাৰ লগত জড়িত আছিল এইটো দুধৰ্ষ ডকাইত। আৰু ইয়াৰ বাহিৰেও বহু অপৰাধমূলক কাৰ্যৰে সৈতে জড়িত আছিল আশা বাবু আলী। আৰু এই মুহূৰ্তত এই সন্দৰ্ভত অধিক খবৰ আৰু শেহতীয়া খবৰৰ বাবে আমি ফোনত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মুকুতৰা শৰ্মাৰ সৈতে। মুকুতৰা শৰ্মা, আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতুকে এতিয়া আৰক্ষীৰ চাৰিওফালে অভিযান চলিছে আৰু দুৰ্নীতিমূলক কামেই হওক বা যি অপৰাধমূলক কামৰ ক্ষেত্ৰত অধিক তীব্ৰতৰ হৈ উঠিছে, অধিক সষ্টম হৈ আছে আৰক্ষী। আৰু নগাঁৱতো দুদিন পূৰ্বে চামগুৰিৰ এনেধৰণৰ একে ঘটনা সংঘটিত হৈছে আৰু পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে যিহেতুকে নিহত হৈছে। আৰু অধিক আৰু শেহতীয়া খবৰ আমি জানিব বিচাৰিছোঁ মুকুতৰা শৰ্মা। আৰু সমগ্ৰ ব্ৰহ্মপুত্ৰ উত্তৰ পৰা আতংক সৃষ্টি কৰা ডকাইত আশাৰাম বাবু, আশাৰাম বাবু ডকাইত, এই ডকাইতজনক যোৱা নিশা আৰক্ষীৰ হোৱা এনকাউণ্টাৰত নিহত হৈছে। দৰং জিলাৰ দলগাঁও থানাৰ অন্তৰ্গত ধনশিৰিঘাটত খাৰুপেটীয়া থানা আৰু দলগাঁও থানাৰ যৌথ প্ৰচেষ্টাত তেওঁ যোৱা বুধবাৰে যোৱাকালি আটক কৰা হৈছিলে। তাৰপিছত তেখেতে নিশা তেখেতে অস্ত্ৰ ভাণ্ডাৰ দেখুৱাবলৈ আৰক্ষীক সেই স্থানত লৈ গৈছিলে আৰু সেই স্থানত লৈ যোৱাৰ পিছতে কিন্তু তেখেতে আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰিছিলে। এগৰাকী আৰক্ষীও ইতিমধ্যে আহত হোৱা বুলি আমাক জানিবলৈ দিছে। আৰু এই সময়তেই আৰক্ষীৰ গুলীচালনাত এই দুধৰ্ষ আশাৰাম বাবু আলী এই নিহত হৈছে। আৰু সমগ্ৰ দৰং আৰু সমগ্ৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰত দৰং, ওদালগুৰি, শোণিতপুৰ এই অঞ্চলত আতংক সৃষ্টি কৰিছিলে, বৰপেটা অঞ্চলত আতংক সৃষ্টি কৰিছিলে। আৰু অকল যি এগৰাকী বিশিষ্ট আইনবিদ দৰঙৰ তেখেতক এই গুলী তেখেতে ডকাইতি কৰিছিলে, বহু কোটি টকা নিশা তেখেতক হত্যা কৰা হৈছিলে আৰু সেই সময়ত তেখেতক আটক কৰা হৈছিলে। কিন্তু পুনৰ এইগৰাকী বিভিন্ন বিভিন্ন আইনী মেৰ পাছত কিন্তু বিভিন্ন মুকলি হোৱাৰ পিছত পুনৰ তেখেতে ডকাইতত জড়িত হৈ পৰিছিলে আৰু বিভিন্ন স্থানত তেখেতে ডকাইতত পৰিণত হৈছিলে। আৰু যোৱাকালি দৰঙৰ আৰক্ষী অধীক্ষক সুশান্ত বিশ্ব শৰ্মাৰ নেতৃত্বত তেখেতক আটক কৰাৰ পিছত নিশা তেখেতে আৰক্ষীক যি অস্ত্ৰ ভাণ্ডাৰ দেখুৱাবলৈ, যিসমূহ ঠাই দেখুৱাবলৈ দৰং জিলাৰ দলগাঁও অন্তৰ ধনশিৰিঘাটত লৈ গৈছিলে আৰু নিশা লৈ যোৱাৰ সময়তে তেখেতে আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰিছিলে। সেই সময়ত এগৰাকী আৰক্ষীও আহত হৈছে। এতিয়ালৈ কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ সংবাদ আমাক জনোৱা নাই, কিন্তু দিনৰ 10 বজাত আৰক্ষীয়ে সংবাদ মেল এখন আয়োজন কৰিছে আৰু সেই সংবাদ মেল সবেই আমাক জানিব লাগিব। কিন্তু এই মুহূৰ্তত ডাঙৰ খবৰ দৰং বা সমগ্ৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰণে যায় যিগৰাকী 200 টকা সেই 200 টকাগৰাকী আৰক্ষীৰ গুলীত নিহত হৈছে আৰু তেখেতৰ মৃতদেহ ইতিমধ্যে মঙলৈ অসামৰিক চিকিৎসালয়ত ৰখা হৈছে। নিশা তেখেতক সংকটজনক অৱস্থাত মঙলৈ অসামৰিক চিকিৎসালয়ত অনা হৈছিলে, কিন্তু অনাৰ পিছতে তেখেতে মঙলৈ অসম চিকিৎসালয়ত চিকিৎসকে মৃত ঘোষণা কৰিছিলে আৰু এতিয়া মঙলৈ অসমৰ চিকিৎসালয়ৰ মৰ্মতে আছে। কিন্তু এইগৰাকী ডকাইতে ইতিমধ্যে পুনৰবাৰ বিভিন্ন স্থানত ডকাইত কৰিবলৈ ইতিমধ্যে পৰিকল্পনা কৰিছে। সেই পৰিকল্পনাৰ সময়তে দৰঙৰ আৰক্ষীৰ হাতত ধৰা পৰিছিলে আৰু যোৱা নিশা দুইমান বজাত খাৰুপেটীয়া থানাৰ দলগাঁও থানাত আৰু দৰঙৰ আৰক্ষী অধীক্ষকৰ নেতৃত্বত তেখেতে যি অস্ত্ৰ ভাণ্ডাৰ দেখুৱাবলৈ লৈ গৈছিলে, বিভিন্ন অস্ত্ৰ ভাণ্ডাৰ আছিলে আৰু ক'ব লাগিব যে সমগ্ৰ দৰং জিলাৰ চৰ অঞ্চলত বিভিন্ন ডকাইত আছিলে। ইতিমধ্যে সুশান্ত বিশ্ব শৰ্মাৰ দৰঙৰ আৰক্ষী অধীক্ষক নেতৃত্ব লোৱাৰ লগতে বিভিন্ন স্থানত তেখেতে ইতিমধ্যে ডকাইতসমূহ গ্ৰেপ্তাৰ কৰিছে, ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰিছে আৰু এইগৰাকী 200 টকাইতক যোৱাকালি গ্ৰেপ্তাৰ কৰাৰ পিছত নিশা তেখেতে আৰক্ষীৰ সংকল্প হৈছিলে আৰু সেই সংকল্পত তেখেতে গুলী। হয় নিশ্চয়কৈ মুকুতৰা শৰ্মা, এইখিনিতে জানিব বিচাৰিছো যিহেতুকে আশা বাবু আলী নামৰ এই যিগৰাকী দুধৰ্ষ ডকাইতগৰাকীৰ বিৰুদ্ধে পূৰ্বৰে পৰা বহু আৰু অপৰাধমূলক কাৰ্য সংঘটিত কৰাৰ অভিযোগো আছে এই দুধৰ্ষ ডকাইতগৰাকীৰ বিৰুদ্ধে। গতিকে তেওঁৰ জৰিয়তে আৰু কোনো লোক ইয়াৰ সৈতে এই ঘটনাৰ সৈতে জড়িত আছে নেকি বা এই যি ডকাইতৰ এটা হয়তো দল বা থাকিব পাৰে বা আচল যিটো এটা টীম, এই টীমৰ সৈতে কোনো আৰু
বেলেগ কোনো লোক জড়িত আছে নেকি? এই সন্দৰ্ভত আৰক্ষীয়ে কিবা শেহতীয়া খবৰ পাইছে নেকি? সেই সন্দৰ্ভত আপুনি জ্ঞাত কিবা খবৰ আছে নেকি আপোনাৰ ওচৰত? মুকুতা শৰ্মা, আৰক্ষীয়ে দিনৰ 10 বজাত সংবাদমেল আয়োজন কৰিছে, ক'ব লাগিব যে এইগৰাকী যিটো 200 টকাত আন্তঃৰাজ্যিক ডকাইত বুলি ক'ব লাগিব, সমগ্ৰ অসম তথা সমগ্ৰ প্ৰভাৱিত উত্তৰ তেখেতৰ ডকাইতি কৰিছিলে আৰু আৰক্ষীৰ কাৰণে আতংক হৈছিলে। পূৰ্বে তেখেতে আতংক হৈছিলে, পূৰ্বে এটা এৰিছিলে, কিন্তু তেখেতে জেলৰ পৰা ওলাই আহি পুনৰ পৰিকল্পনা কৰিছে। ক'ব লাগিব যে এই আন্তঃৰাজ্যিক ডকাইত নাগালেণ্ড, ডিমাপুৰ আদি সৈতে তেখেতৰ সঘন সম্পৰ্ক আছিলে আৰু বিভিন্ন অস্ত্ৰ সৰবৰাহ জড়িত আছিলে। অকল ডকাইতে নহয়, অন্যান্য দুষ্কাৰ্য সৈতে এইগৰাকী ব্যক্তি জড়িত আছিলে আৰু দৰঙৰ মানুহে আজি শান্তি নিশ্বাস পাইছে, কাৰণ মঙলদৈ চহৰৰ মাজ পৰ্যায়ত মঙলদৈ থানাৰ পৰা মাত্ৰ 100 মিটাৰ দূৰত্বত যিগৰাকী আইনবিদ আছিলে, আইনবিদ বিনয় বাবু বিনয় ঘোষক তেখেতে নিশা ডকাইতি কৰি হত্যা কৰি থৈ গৈছিলে আৰু সেইগৰাকী 200 ডকাইতে যোৱা নিশা আৰক্ষীৰ গুলিত নিহত হৈছে। হয়, নিশ্চয়কৈ শেহতীয়া তথ্যৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো মুকুতৰাজ শৰ্মা। আৰু আমি এয়া আপোনালোকক খবৰ জনাইছোঁ, শেহতীয়া খবৰ, দৰং জিলাৰ খাৰুপেটীয়াত এইদৰে আৰক্ষী এনকাউণ্টাৰত এজন দুৰ্ধৰ্ষ ডকাইত নিহত হৈছে আৰু আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লৈছিলে এগৰাকী দুৰ্ধৰ্ষ ডকাইতে আৰু ইতিমধ্যে আৰক্ষীক গ্ৰেপ্তাৰ কৰাৰ পিছত অস্ত্ৰ শস্ত্ৰ থকা যি স্থান সেই স্থানলৈ নি আছিলে এইগৰাকী দুৰ্ধৰ্ষ ডকাইতক আৰু তাৰ পিছতে সেই স্থানলৈ নি থকা অৱস্থাতে এই দুৰ্ধৰ্ষ ডকাইতজন আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰিছে আৰু তাৰ উপৰিও আৰক্ষীক আক্ৰমণ কৰিবলৈ চেষ্টা চলাইছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষী বাধ্য হৈছিল গুলী চলাবলৈ আৰু তাৰ পিছতে নিহত হৈছিলে এইগৰাকী দুৰ্ধৰ্ষ ডকাইত। আৰু যিহেতুকে আজি দিনৰ ভাগত অৰ্থাৎ 10 মান বজাত এখন সংবাদমেল আয়োজন কৰিছে দৰং আৰক্ষী আৰু তাৰ পিছতে অধিক তথ্য জনা যাব এই সন্দৰ্ভত। আমি জনাইছোঁ আপোনালোকক দৰং জিলাৰ খাৰুপেটীয়াত আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে আৰু আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লওঁতে আৰক্ষীৰ গুলীত নিহত হৈছে এটা দুৰ্ধৰ্ষ ডকাইত। এই ডকাইতৰ নাম হৈছে আশা বাবু আলী আৰু বুধবাৰে খাৰুপেটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ ডকাইতটোক। এখন স্থিৰ ছবি আমাৰ হাতলৈ আহি পৰিছে, আমি বাওঁফালৰ স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ এই দুৰ্ধৰ্ষ ডকাইতৰ এখন স্থিৰ ছবি। আশা বাবু আলীৰ এখন এই স্থিৰ ছবি আমি আপোনালোকক দেখুৱাইছোঁ আৰু নিশা প্ৰায় 2 বজাত ডকাইতটোক অধিক তদন্তৰ বাবে আৰু যি স্থানত অস্ত্ৰ শস্ত্ৰ হয়তো ৰাখিছিলে সেই স্থানলৈ নি আছিলে আৰক্ষীয়ে, অপৰাধ সংঘটিত হোৱা স্থানলৈ নি আছিলে আৰক্ষীয়ে, কিন্তু তাৰ পিছতে আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছিল আৰু আৰক্ষীৰ ওপৰত আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰিছিল এই ডকাইতটোৱে, যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে বাধ্য হৈছিল গুলীচালনা কৰিবলৈ। আৰু ইয়াৰ পূৰ্বেও আচলতে এইগৰাকী যি দুৰ্ধৰ্ষ ডকাইতগৰাকীৰ বিৰুদ্ধে পূৰ্বৰে পৰা বহু অপৰাধমূলক কাণ্ডত জড়িত আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু লগতে বিনয় ঘোষৰ ঘৰত যি ব্যৱসায়ী তথা অধিবক্তা বিনয় ঘোষৰ ঘৰত ডকাইতি আৰু হত্যাৰ লগত জড়িত আছিল এইগৰাকী দুৰ্ধৰ্ষ আশা বাবু আলী আৰু ইয়াৰ বাহিৰেও বহু অপৰাধমূলক কাৰ্যৰ সৈতেও জড়িত আছিল এইগৰাকী আশা বাবু আলী, কিন্তু অৱশেষত আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে এগৰাকী দুৰ্ধৰ্ষ ডকাইত, যাৰ পৰিপ্ৰেক্ষিতত সস্ত্ৰী নিশ্বাস পেলাইছে দৰংবাসীয়ে।